नमस्कार बंधु बान्धवी सकलोके रिंकु शर्किया चेनेल सदर स्वागत जाना आज कार्बि आंगलंग जिलार डिफू शहर हठात अह एजा बरखुणे के बानपानी सृष्टि कर আৰু মানুহৰ যান বাহনবোৰ আধা অংশলৈকে ডুবি গৈছে লগতে মানুহৰ আহা যোৱা কৰিবলৈ বহুত কষ্টকৰ হৈছে এয়া চাওক আৰু এয়া চাওক মেডিকেল কলেজ হস্পিটেলৰ সন্মুখত আজি বৰষুণৰ পানীয়ে কৰা বানপানীৰ সৃষ্টিৰ ফলত মানুহৰ অহা যোৱা কিমান কষ্টকৰ হৈ পৰিছে আপোনালোকে নিশ্চয় দেখোতেই অনুমান কৰিব পাৰিছে।